স্বাগতম জনালো আৰু এটা নতুন ভিডিঅ'লে আজি মই আপোনালোকৰ মাজলৈ এটা ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ যিটো হ'ব 2026 ষ্টাৰ্ট হ'ব আৰু হয় এতিয়া আমি এই এটা বছৰত আগন্তুক বছৰটোত আমি সকলোৱে যিসকল গভৰ্ণমেণ্ট জবৰ এছপিৰেণ্ট আছে আমি কেনেদৰে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাম যাতে 2026টো হৈ পৰে আমাৰ সেই সপোনৰ বছৰটো য'ত আমাৰ সপোনটোৱে এটা বাস্তৱ ৰূপ পায় এতিয়া চোৱা সপোনটো সদায় দেখিলেই নহ'ব সপোনটোৰ বাবে কষ্টও কৰিব লাগিব গতিকে সেই কষ্টখিনি আমি কেনেকৈ কৰিম আমি কি ভুল কৰি থাকোঁ সেই ভুলখিনিৰ পৰা আমি কি শিকিম গতিকে যাতে 2026টো আমাৰ বাবে এটা মানে গোটেই লাইফত মনত ৰখি যোৱা দিন হয় বছৰ হয় যেনেকৈ মোৰ কাৰণে 2022 চনটো মনত ৰখি যোৱা বছৰ কাৰণ সেই বছৰটোতে মই মাত্ৰ 22 বছৰ বয়সতে মই 3টা গভৰ্ণমেণ্ট জব পাইছিলোঁ গতিকে সেই 2022টো মোৰ মনত ৰখি গ'ল ঠিক তেনেকৈ তোমালোকৰ 2026টো যাতে মনত ৰখি যায় সকলোৰে বাবে কথা পাতিম কোনোবাই APSC প্ৰিপেৰেশ্যন কৰে কোনোবাই আসাম গভৰ্ণমেণ্টত গ্ৰেড 3 এক্সামবিলাক যেনেকৈ ADRE হওক হাইকোৰ্ট হওক বা আসাম পুলিচ হওক সেইবিলাকে এক্সামৰ প্ৰিপেৰেশ্যন কৰে কোনোবাই বেংকিং কৰে কোনোবাই SSC UPSC সকলোৰে বাবে জেনেৰেল এটা ভিডিঅ' হয় ভিডিঅ'টো শেষলৈকে চাবা আমি কিছুমান ভুল কৰোঁ এক্সামবিলাক প্ৰিপেৰেশ্যন কৰাৰ ষ্টাৰ্টিঙতে তো কেইটামান ভুলৰ পৰা মই আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট ভুল কি হয় জানেনে আমি MCQবিলাক বেছি প্ৰেক্টিছ কৰিব চাওঁ আমি কি হয় আমাক সহজতে পোৱা বস্তু লাগে কিন্তু লাইফটো ইমান ইজি নহয় ঠিক আছে আমি এতিয়া জব কৰি আছোঁ যদিও লাইফটো ইমান ইজি নহয় গতিকে লাইফত একো বস্তুৱেই ইজিলি নাপায় কেতিয়াও সহজতে কেতিয়াও বস্তু কোনো উপলব্ধ নহয় গতিকে আমি অলপমান কষ্ট কৰিবই লাগিব আমি অলপমান নিজৰ কমফৰ্ট জোনটোৰ পৰা আঁতৰত আহিব লাগিব কমফৰ্ট জোন মানে কেনেকুৱা বস্তু এতিয়া যেনেকৈ এতিয়া ঠাণ্ডা দিনত চবেই শুই ভাল পায় সেই শুৱাটো অকণমান ত্যাগ কৰি আমি অলপ পঢ়া শুনাত মন দিব লাগিব আমি ইনষ্টাগ্ৰামৰ ৰিলছ চলাই ভাল পাওঁ এনি টাইম ৰিলছ স্ক্ৰল কৰি থাকিলে নতুন ৰিলছ আহি থাকে আমাৰ মনটো ভাল লাগি থাকে সেইবিলাক যোনে কৰি আছে সিহঁতে এই বছৰটোত কান্দিব কিন্তু সেইখিনি যদি ত্যাগ কৰি আপুনি অলপমান সময় পঢ়াত মনোযোগ দিয়ে তেতিয়া হয়তো এই বছৰটোত আপোনাৰো এটা জব নিশ্চিত হ'ব পাৰে চিমিলাৰলি আমি বেছি ঘূৰি ফুৰি ভাল পাওঁ হয় ময়ো ভাল পাওঁ কিন্তু সেইটো এটা ষ্টেজ পাৰ হোৱাৰ পিছত প্ৰথমতে নিজে যিটো আপুনি আশা কৰিছে সেই আশাটো প্ৰথমে পূৰণ কৰি লওক তাৰপিছত বাকী সকলোবোৰ নিজে নিজে হৈ থাকিব গতিকে এই কমফৰ্ট জোনবিলাকৰ পৰা যদি আমি আঁতৰি অলপমান কষ্ট কৰোঁ তেনেহ'লে ভগৱানে হয়তো এই বছৰটোত আমাকো এটা জব দিব পাৰে কি কৈ আছিলোঁ মই MCQ আমি MCQ বেছিকৈ কৰোঁ কাৰণ আমি এনেকুৱা লাগে আমি ইউটিউবত চাওঁ মই বেংকিং প্ৰিপেৰেশ্যন কৰোঁতেও মই সেইটো বস্তু চাইছিলোঁ বহুত টিচাৰে কি কৰে MCQৰ পৰা আৰম্ভ কৰে মই কাৰেণ্ট এফেয়াৰ্ছ যেতিয়া চাইছিলোঁ কাৰেণ্ট এফেয়াৰ্ছ মই চাইছিলোঁ অভিজিত মিশ্ৰা ছাৰৰ তেখেতে পূৰা ডিটেইলছত বুজাই কৰে কিন্তু মই যেতিয়া মানে প্ৰথমটো মই একো নাজানো বেংকিঙৰ বিষয়ে তো মই ইউটিউবত চাৰ্চ কৰি চাওঁ বেছিভাগ টিচাৰে কি কৰে MCQ কেইটামান কৰে 10টা MCQ কৰাই দিয়ে প্ৰথম এটা MCQ আহিব তাৰপিছত সেই MCQটোৰ লগত অকণমান বুজাই দিব কিবা এটা তেনেকৈ মাত্ৰ 10টা MCQ কিন্তু সেই 10টা যদি নাহে পৰীক্ষাত তেতিয়া কি কৰিব সেইবাবে মই কওঁ সদায় যে কি কৰিব লাগে আমি MCQ নহয় থিয়ৰিখিনি পঢ়িব লাগে আমি যদি থিয়ৰিখিনি পঢ়োঁ তেনেহ'লে সেই টপিকটোৰ পৰা যিয়ে নাহক আমি চব কৰিব পাৰিম এটা এক্সাম্পল দিলোঁ আসাম হিষ্ট্ৰী ধৰা আহোম যুগখিনিৰ বিষয়ে চাব লাগে বহুতে কি কৰে আহোম যুগৰ 500 MCQ বুলি দিব 500 MCQ এখন বুক কিনি ল'ব 500 MCQ থাকিব সেইখিনি পঢ়ি এক্সাম গুচি যাব সেই MCQখিনি পঢ়িলেতো আপোনাৰ মনতো নাথাকে ইমানখিনি ছেকেণ্ড কথা সেয়া যদি নাহে তাতকৈ সেইটোৱে নকৰি যদি আমি সেই 500 MCQ পঢ়াতকৈ 500 MCQ ধৰক যিমানখিনি পেজ থাকিব ইমানখিনিমান ধৰক পেজ থাকে সিমানখিনি পেজৰ থিয়ৰিখিনি পঢ়ি লওক তাৰ পৰা যিয়ে প্ৰশ্ন নাহে চব কৰিব পাৰিব তো ফাৰ্ষ্ট কথা সেইটো হয় MCQ কেতিয়াও MCQলৈ নাযাব কেনেকৈ MCQলৈ যাব লাগে ফাৰ্ষ্ট থিয়ৰি কমপ্লিট কৰি ল'ব তাৰপিছত MCQলৈ যাব ঠিক আছে ছেকেণ্ড কথা এনেকুৱা হ'ল যে আমি ৰেগুলাৰ ষ্টাডি নকৰোঁ আমি ধৰক আজি বিহু বুলি এসপ্তাহ কোনোবাই নপঢ়িলোঁ তাৰপিছত আকৌ পঢ়া আৰম্ভ কৰোঁ কিন্তু মই যেতিয়া বেংকিং প্ৰিপেৰেশ্যন কৰিছিলোঁ মই দিনে ৰাতিয়ে পঢ়ি থকা নাই মই ডেইলি 4-5 ঘণ্টাই পঢ়োঁ কিন্তু ডেইলি মই সেইটো সময়ত মই ইনস্পায়াৰ একাডেমীত পঢ়াইছিলোঁ তেজপুৰত মই ফিজিক্স আৰু মেথছ পঢ়াইছিলোঁ ইউটিউব চেনেলতো পঢ়াইছিলোঁ মই টিউশ্যনো কৰিছিলোঁ তাৰ পিছত মই 3-4 ঘণ্টা নিজক টাইম দি পঢ়িছিলোঁ গতিকে আপুনিও যদি কিন্তু মই ডেইলি পঢ়োঁ ঠিক আছে ডেইলি 1 ঘণ্টা 2 ঘণ্টা হ'লেও পঢ়াৰ লগত আমি টাৰ্মছটো ৰাখিব লাগে তেতিয়া মানে পঢ়াৰ পৰা আমাৰ মানে মনটো উঠি নাযায় আৰু বস্তুবিলাক আমি পাহৰি নাযাওঁ ঠিক আছে তো 2026ত আমি এইখিনি ভুল কৰিব নহ'ব আমি প্ৰিপেৰেশ্যনটো কেনেকৈ আৰম্ভ কৰিম প্ৰত্যেকটো এক্সাম APSC হওক গ্ৰেড 3 হওক বা বেংকিং SSC যিয়ে নহওক প্ৰথমতে আপোনালোকে মই আকৌ কৈছোঁ আগতেও এটা ভিডিঅ' দিছিলোঁ আজি আকৌ কৈছোঁ ফাৰ্ষ্ট কি কৰিব ক'ত ভুল হৈছে আগৰবাৰ যদি প্ৰিপেৰেশ্যন কৰিছিলে কিয় পোৱা নাই ফাৰ্ষ্ট নিজক এনালাইচিছ কৰক যে কিয় পোৱা নাই ঠিক আছে কোনোবা যদি বিগিনাৰ হয় তেন্তে কি কৰিব ফাৰ্ষ্ট যিটো এক্সাম দিব যাব তাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনখিনি চাওক গুগলত মাৰি দিলে পাই যাব আজিকালি চব বস্তু চবতে এভেইলেবল আছে তো গুগলত মাৰি দি
APSC বুলে দিব APSC প্ৰিলিমছ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ্ছ লাষ্ট 2-3 বছৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰি লাগিলে প্ৰিণ্ট কৰি নিজৰ লগত ৰাখক প্ৰিণ্ট কৰি নিজৰ লগত ৰাখিব তেতিয়া বেছি ভাল মানে সিমিলাৰলি বেংকিঙৰ কাৰণেও পাব যি এক্সামে দিব না যাওক বেংকিঙৰ কাৰণেও ধুনীয়াকৈ নিজৰ লগত বস্তুখিনি ৰাখক বেংকিঙৰ কাৰণে এটা সেপাৰেট ভিডিও আহিব তাত মই আৰু ডিটেইলছত বুজাম সিমিলাৰলি গ্ৰেড 3 এক্সাম দিব যায় হাই কোৰ্টৰ এক্সাম দিব যায় প্ৰত্যেকটোৱে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰি প্ৰিণ্ট কৰি নিজৰ লগত ৰাখক তাৰপিছত চাওক তাত কেনেকুৱা প্ৰশ্ন আহে কিমান লেভেলৰ প্ৰশ্ন আহে মেথছ কিমানটা আহে আপোনাৰ সায়েন্স কিমানটা আহে জিকে কিমানটা আহে বা বেংকিঙত ৰিজনিং কিমানটা আহে ইংলিছ কিমান আহে তো সেই লেভেলবিলাক চাওক ঠিক আছে সেই লেভেলবিলাক চাই সেই হিচাপত নিজৰ প্ৰিপাৰেশ্যনটো আৰম্ভ কৰক এদিন মানে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰখন এনালাইচিছ কৰাত এদিন টাইম দিয়ক পুৰা তেতিয়া আপুনি গম পাব কেনেকুৱা লেভেলৰ প্ৰশ্ন আহে সেকেন্ড কথা আমি কি কৰোঁ টান টপিকবিলাক স্কিপ কৰোঁ মেথছত বেছি হয় হয়নে মেথছত যেনেকৈ বেংকিং প্ৰিপাৰেশ্যন কৰা সকলে এৰিথমেটিক DI এইবিলাক বস্তু এৰি দিয়ে স্পীড মেথছ পঢ়ি থাকে সেইটো নহ'ব স্পীড মেথছ পঢ়ক DI পঢ়ক এৰিথমেটিক চবতে সমানে টাইম দিব লাগিব সিমিলাৰলি যদি বেলেগ এক্সামবিলাক লাইক আসাম পুলিচ বা এইবিলাক এক্সাম যোনে দিয়ে সিহঁতে মেথছটোৱে স্কিপ কৰি দিয়ে মেথছে নপঢ়ে পিছত মেথছৰ ইজি বস্তু আহে গতিকে যি বস্তু টান নাপাওঁ আমি চব বস্তুৱে ভালকৈ পঢ়ি যাব লাগিব এটা টপিকো আমি স্কিপ নকৰিম মেথছৰ কিবা এটা টপিক টান পালোঁ কোনোবা এজন আমি বোলে ইউটিউব টিচাৰক ফ'ল' কৰোঁ তেখেতৰ পৰা বুজি নাপালোঁ বেলেগ এটা চেনেলত চাই বুজোঁ য'তেই নহওক আমি খালি ভালকৈ বুজিম আৰু আমাৰ প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজিটো কেনেকুৱা হ'ব চাওক আপুনি যদি APSC বা আসাম পুলিচৰ এক্সাম প্ৰিপাৰেশ্যন কৰি আছে য'ত কাৰেণ্ট এফেয়াৰ্ছ আহে কাৰেণ্ট এফেয়াৰ্ছ ডেইলি চাব বেংকিঙতো আহে কাৰেণ্ট এফেয়াৰ্ছ প্ৰথম দিনটাৰ পৰা জানুৱাৰী 1 তাৰিখৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ ডেইলি চাব ঠিক আছে যিসকলে বেংকিং প্ৰিপাৰেশ্যন কৰে তেওঁলোকে কাৰেণ্ট এফেয়াৰ্ছ চাব পাৰে অভিজিত মিশ্ৰা ইউটিউব চেনেলৰ পৰা তেখেতে বহুত ধুনীয়াকৈ ডিটেইলছত থিয়ৰিখিনি বুজাই দিয়ে আপুনি চাই যাওঁতে ফটাফট নোটছো বনাই যাব পাৰে ঠিক আছে এতিয়া যিহেতু বেলেগ এক্সাম আহি থকা নাই বেংকিঙৰ নোটছ বনাই যাব পাৰে সেকেন্ড কথা যিসকল আসাম জববিলাকৰ প্ৰিপাৰেশ্যন কৰে তেওঁলোকে কাৰেণ্ট এফেয়াৰ্ছ চাব পাৰে SPMৰ মেগাজিন ওলাই কাৰেণ্ট এফেয়াৰ্ছ তাৰ পৰা চাব পাৰে কাৰণ বেংকিং এক্সামবিলাকত কাৰেণ্ট এফেয়াৰ্ছ অলপ বুজি পাবলগীয়া হয় মানে বেংকিঙৰ বেছি আহে কিন্তু এনে নৰ্মেল কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আপোনালোকে মেগাজিন চাব পাৰে বহুতে ক'ব নেশ্যনেল মেগাজিনবিলাক চাওক যেনেকৈ ভিজন IS এইবিলাক কিন্তু তাত অসমৰ পাৰ্টটো নাহে তো সেইবাবে আপুনি SPMৰ কাৰেণ্ট এফেয়াৰ্ছখিনি চাই থাকিব পাৰে MCQ পঢ়োৱাবিলাক নাচাব অসমৰ বহুত ইউটিউব চেনেলত য'ত আপোনাক MCQ পঢ়াব সেইবিলাক একেবাৰে নাচাব থিয়ৰিখিনি চাব পাৰিলে PDF ডাউনলোড কৰি ৰাখিব ঠিক আছে সিমিলাৰলি মেথছৰ বাবে কি কৰিব মেথছৰ বাবে আমাৰ মেথছ এণ্ড ফিজিক্স এপ এটা আছে সেই এপটো ডাউনলোড কৰি তাতে আপুনি আসাম জবছত ক্লিক কৰিলে মেথছ এণ্ড ৰিজনিং ফৰ আসাম গভৰ্ণমেণ্ট এক্সাম ধুনীয়াকৈ বুজি ল'ব পাৰিব কোনোবাই যদি মেথছ এতিয়াও বুজা নাই আসাম জববিলাকৰ বাবে তাত গৈ ধুনীয়াকৈ বুজি লওক কমপ্লিট বিগিনাৰৰ পৰা একদম এডভান্স লেভেললৈকে আপোনাক এক্সপাৰ্ট বনাই দিম মই ঠিক আছে ঠিক তেনেকৈ ৰিজনিঙো তাত পঢ়োৱা আছে এই দুইটা ছাবজেক্টৰ বাবে আপুনি এখন কিতাপো কিনি ল'ব পাৰে মেথছৰ বাবে প্ৰেক্টিছ কৰিবৰ বাবে RS আগৰৱালৰ মেথছৰ এখন কিতাপ আহে ৰিজনিঙৰ এখন কিতাপ আহে দুইখন কিনি ল'ব মেথছৰখনৰ নাম কোৱান্টিটিভ এপ্টিটিউড ইংলিছৰ বাবে কি কৰিব ইংলিছ ষ্ট্ৰং কৰিবৰ বাবে আপুনি নিউজ পেপাৰ পঢ়া আৰম্ভ কৰক আৰু গ্ৰামাৰ ষ্ট্ৰং কৰক প্ৰথমে গ্ৰামাৰ ষ্ট্ৰং কৰিবলৈ নিমিষা বানচালৰ 120 ৰুলছ অফ গ্ৰামাৰ বুলি প্লেলিষ্ট এটা আছে ইউটিউবত মাৰি সেইটো পঢ়ি লওক ঠিক আছে সেকেন্ড কথা ডেইলি নিউজ পেপাৰ পঢ়াৰ হেবিট বনাওক প্ৰথম সহজৰ পৰা আৰম্ভ কৰক আসাম ট্ৰিবিউন নিউজ পেপাৰখনে পঢ়ক তাত এডিটৰিয়েল পাৰ্ট এটা আহে তো সেই এডিটৰিয়েল পাৰ্টটোত গৈ 2-3টা আৰ্টিকেল পঢ়ক বুজি একো নাপাব মাথাৰ ওপৰে যাব ভিডিঅ' চাই বুজিব নালাগে নিজে যিমান পাৰি নিজে বুজিব কিবা টান শব্দ পালে টান শব্দটোৰ ৱৰ্ডটো মিনিংটো চাই এখন বহিত লিখি গৈ থাকিব ঠিক আছে তো তেনেকৈ ইংলিছটো আমাৰ ষ্ট্ৰং হৈ গৈ থাকিব আৰু এই গোটেইবিলাক যদি আমি প্ৰেক্টিছ কৰিব লাগে প্ৰেক্টিছ মেটেৰিয়েল আমাক লাগিব এগালমান তো তাৰ বাবে বেষ্ট উপায় হ'ল মেথছ এণ্ড ফিজিক্স এপত গৈ তাতে আমাৰ গভৰ্ণমেণ্ট এক্সাম মহাপেক বুলি এটা বস্তু আছে তো সেইটো কিনি ল'ব তাতে প্ৰেক্টিছৰ এগালমান মেটেৰিয়েল আছে চব ছাবজেক্টৰে পাব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ওপৰত বেছ কৰি কোনোবাই যদি বেংকিঙৰ প্ৰিপাৰেশ্যন কৰে তেনেহ'লে বেংক মহাপেকটো কিনিব তাত বেংকৰ স্পেচিফিক বস্তু চব থাকিব তো এই হিচাপত 2026ত আপুনি নিজৰ প্ৰিপাৰেশ্যন জাৰ্নি ষ্টাৰ্ট কৰক মই আপোনালোকৰ লগত আছোঁ মই যোনটো ভিডিঅ' দিলে বেছি মানুহে ভাল ৰেছপন্স দিয়ে মই সেনেকুৱা ভিডিঅ' দি যাম কাৰণ বেংকে এক্সামৰ মেইনছৰ বাবে মাজতে ভিডিঅ' দিলোঁ ৰেছপন্স একেবাৰে বেয়া আছিলে তো সেইবাবে চাই লওঁ এইবাৰ ময়ো কোনটো এক্সামত বেছি মানুহে ভাল পায় সেই হিচাপতে মই ভিডিঅ' বনাই যাম কাৰণ আল্টিমেটলি মোক বেছি মানুহে যাতে মোৰ ভিডিঅ'খিনিৰ পৰা লাভৱান্বিত হয় সেইখিনিয়ে মোক লাগে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ